আজি মই গৌৰৱেৰে সৈতে ক'ব খোজোঁ যে আমি এক লাখ চাকৰি দিম বুলি কৈছিলোঁ এতিয়ালৈকে আমি এক লাখ পঁয়ত্ৰিছ হাজাৰ ল'ৰা ছোৱালীক আমি চাকৰি দিলোঁ যেতিয়া এক লাখ চৰকাৰী চাকৰিৰ কথা মই কৈছিলো আমাৰ অসমত বিৰোধী পক্ষৰ পৰা আৰম্ভ কৰি সাংবাদিকৰ পৰা আৰম্ভ কৰি আমাৰ দলৰ ভিতৰতো আলোচনা হৈছিল যে এইবাৰ হিমন্ত বিশ্ব শৰ্মা ফচি যাব কাৰণ এক লাখ চাকৰি ক'ৰ পৰা দিব এক লাখ চাকৰি কেনেকৈ দিব আৰু যদি এক লাখ নহয় বিছ হাজাৰ চাকৰিও যদি দিব খোজে চাৰিওফালে দুৰ্নীতি হ'ব টকা পইচাৰ বজাৰ হ'ব আৰু চৰকাৰখন ৰাইজৰ মাজত অপ্ৰিয় হৈ পৰিব চৰকাৰ গঠন হ'ল অসমৰ মুখ্যমন্ত্ৰীৰ মই দায়িত্ব ল'লোঁ প্ৰথম দিনাখনেই আমি কেবিনেটত আলোচনা কৰিলোঁ যে আমি এক লাখ চৰকাৰী চাকৰি দিব লাগিব তেতিয়া ৰাজ্যৰ মুখ্য সচিব আৰু আন সকলোৱে মোক ক'লে যে ছাৰ এক লাখ পষ্ট আমাৰ মাজত নাই আমি এক লাখ দৰমহা কেনেকৈ দিম আৰু এক লাখ ল'ৰা ছোৱালী যদি আমি চাকৰি সৃষ্টি কৰোঁ তেতিয়াহ'লে আন উন্নয়নমূলক কাম কৰিবৰ কাৰণে আমাৰ হাতত কোনো টকা পইচা নাথাকিব মই কৈছিলোঁ যে আমি চেষ্টা কৰোঁ আমি আগুৱাই যাওঁ লাহে লাহে আমি আগুৱাই গৈ থাকোঁ আৰু আমি যিমান দূৰলৈকে যাব পাৰোঁ আমি যাবৰ বাবে আমি চেষ্টা কৰিম মই তেওঁলোকক কৈছিলোঁ যে পুলিচত ভেকেঞ্চি থাকিব নালাগে পুলিচক আমি জিৰ' ভেকেঞ্চি তাৰমানে প্ৰত্যেক বছৰত যিমান পথ খালী হ'ব সেই বছৰতে আমি নিযুক্তিৰ ব্যৱস্থা কৰিব লাগিব এডুকেশ্যন ডিপাৰ্টমেণ্টত ভেকেঞ্চি থাকিব নালাগিব হেল্থ ডিপাৰ্টমেণ্টত ভেকেঞ্চি থাকিব নালাগিব আৰু মই পুলিচক কৈছিলোঁ যে নতুনকৈ চাৰিটা কামাণ্ডো বেটেলিয়ন কৰক এটা ফৰেষ্ট বেটেলিয়ন কৰক কাৰণ অসমত আৰক্ষীৰ প্ৰয়োজন আছে চি আৰ পি বি এছ এফ আনি আমি অসমত আইন শৃংখলা ৰক্ষা কৰাতকৈ আমাৰ নিজৰ ল'ৰা ছোৱালীক আমি পুলিচত লৈ যাম আৰু তেওঁলোকৰ জৰিয়তে আমি আইন শৃংখলা ৰক্ষা কৰিম লগতে মই তেতিয়া ডি জি পি কৈছিলোঁ যে যদি এবাৰ আমি নিকা নিযুক্তি দিব পাৰোঁ ল'ৰা ছোৱালীবিলাকে দৌৰিব আৰম্ভ কৰিব পৰিশ্ৰম আৰম্ভ কৰিব আৰু অসম পুলিচৰ লগে লগে আমাৰ ল'ৰা ছোৱালীয়ে চি আৰ পি বি এছ এফ সেনাবাহিনী অগ্নিবিৰৰ বাবেও নিজক সাজু কৰিব আজি আমাৰ ৰাজ্যৰ চাৰিওফালে আমি দেখা পাওঁ যে আমাৰ যুৱক যুৱতীসকলে পৰিশ্ৰম কৰিছে কোনোবাই অসম পুলিচত গৈছে কোনোবাই চি আৰ পিত গৈছে কোনোবাই চি আই এছ এফত গৈছে আৰু লাহে লাহে সেনা বাহিনীটো আমাৰ জোৱানৰ সংখ্যা বৃদ্ধি হৈছে বিধানসভাত আমাৰ বিৰোধীসকলে মোক উপলুঙা কৰিছিলে যে এক লাখ চাকৰি হ'লে নাম ঠিকনাবোৰ আপুনি আমাক দিব মই মনতে ভাবিছিলোঁ যে দুই হাজাৰ একৈছ চনত বাইছ চনত মোক আপোনালোকে উপলুঙা কৰিব কিন্তু দুই হাজাৰ পঁচিছ চন ছাব্বিছ চন পাওঁতে পাওঁতে আপোনালোকে এই কথাবোৰ পাহৰি যাব আজি মই গৌৰৱেৰে সৈতে কব খোজো যে